চৰ্চা চলিছে কাজিৰঙা সমষ্টিত কংগ্ৰেছৰ হৈ ভূপেন বৰাৰ প্ৰাৰ্থিত্ব আগবঢ়াব। ইয়াকে লৈ AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলৰ টিপ্পনী, কাজিৰঙাত জীৱ জন্তু থাকে, ভূপেন বৰাক জীৱ জন্তুসকলৰ ভূত লাগে বাবে তালৈ গৈছে। কাজিৰঙাত চবে জানে মানুহ কম থাকে, জানুৱাৰ বেছি থাকে, তাত গৈ শিকেণ্ডিত হ'ব, তাততো মানুহেই নাপাব, ভোট কোনে দিব? কাজিৰঙাত গৈ জানুৱাৰে ভোট দিব লাগিব। লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যেই খদমদম আৰম্ভ হৈ গৈছে দেশত। এই যুঁজত নামিবৰ বাবে অকলশৰীয়াকৈ সাজু হৈছে AIUDF দলো। পূৰ্বে আন ৰাষ্ট্ৰীয় দলৰ অনুগ্ৰহ বিচাৰি ফুৰা বদৰুদ্দিন আজমলে এইবাৰ আকৌ আহ্বান জনাইছে ভূপেন বৰাৰ টীম আৰু হিমন্ত বিশ্ব শৰ্মাৰ টীমক AIUDFত যোগ দিবলৈ। বিজেপিৰ পৰা আপোনালোক দুইজন পাৰি আহক, কংগ্ৰেছৰ বিজেপিৰ পৰা আঁতৰাই আহক, AIUDFত জইন কৰিব। হ্যাঁ মশাল, আমি ইনভাইট কৰি আছো। নিৰ্বাচন আহিলে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ নেতাই যি টি কথা কৈয়েই আজমলে আকৌ সাংবাদিককে সুধিলে, মোৰ ৰাজনৈতিক অৱস্থা কেনে বুলি আপোনালোকে ভাবে, নিৰ্বাচনত কি হ'ব? অৱশ্যে আজমলৰ দাবী আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিৰ পৰা অতি কমেও 7-8 লাখ ভোটত তেওঁ জিকিব। নিৰ্বাচনত জিকিব বুলি আত্মবিশ্বাসী হৈ তেওঁ হেনো কিনিছে নতুন কাপোৰো। একদম 100% কাপোৰ টাপোৰ চা, নতুন কাপোৰ পিন্ধিছোঁ ইলেকশ্যনৰ কাৰণে। আলহামদুলিল্লাহ, জিকাৰ কাৰণে। কালি ইলেকশ্যন নাই, ইলেকশ্যনৰ পিছত জিকাৰ কাৰণে নতুন কাপোৰ চিলাই আনিছোঁ। আজমল জয়ী হ'ব বুলি নিশ্চিত হৈ থকাৰ যুক্তি আগবঢ়াই তেওঁ ক'লে, তেওঁৰ সন্মুখত হেনো এতিয়ালৈকে কংগ্ৰেছৰ কোনো প্ৰাৰ্থীয়ে নাই, গতিকে প্ৰতিদ্বন্দ্বিতা হ'ব কাৰ লগত? বিৰোধী মহাজোঁটে আস্থাত লোৱা নাছিল আজমলক, সেইকাৰণে এতিয়া আজমলে সুবিধা পালে কংগ্ৰেছলৈ এৰে আক্ৰমণৰ হৰ। ভূপেন ঘোৰাৰ কাপোৰ টাপোৰ খাৰাপ হৈ আছে, পাৰ্টি প্ৰেচিডেণ্ট না, মানে সি কৈছে কি যে আমাৰ 25 জনৰ ভিতৰত 24 জন বিজেপিৰ লগত মিলাই আছে, একজন যদি বাকী থাকে সেইটো হ'লে হিমন্ত বিশ্ব শৰ্মা, মতলব তাৰ লগত কোনো মানুহেই নাই তাৰ। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। চৰ্চা চলিছে কাজিৰঙা সমষ্টিত কংগ্ৰেছৰ হৈ ভূপেন বৰাৰ প্ৰাৰ্থিত্ব আগবঢ়াব। ইয়াকে লৈ AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলৰ টিপ্পনী, কাজিৰঙাত জীৱ জন্তু থাকে, ভূপেন বৰাক জীৱ জন্তুসকলৰ ভূত লাগে বাবে তালৈ গৈছে। কাজিৰঙাত চবে জানে মানুহ কম থাকে, জানুৱাৰ বেছি থাকে, তাত গৈ শিকেণ্ডিত হ'ব, তাততো মানুহেই নাপাব, ভোট কোনে দিব? কাজিৰঙাত গৈ জানুৱাৰে ভোট দিব লাগিব। লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যেই খদমদম আৰম্ভ হৈ গৈছে দেশত। এই যুঁজত নামিবৰ বাবে অকলশৰীয়াকৈ সাজু হৈছে AIUDF দলো। পূৰ্বে আন ৰাষ্ট্ৰীয় দলৰ অনুগ্ৰহ বিচাৰি ফুৰা বদৰুদ্দিন আজমলে এইবাৰ আকৌ আহ্বান জনাইছে ভূপেন বৰাৰ টীম আৰু হিমন্ত বিশ্ব শৰ্মাৰ টীমক AIUDFত যোগ দিবলৈ। বিজেপিৰ পৰা আপোনালোক দুইজন পাৰি আহক, কংগ্ৰেছৰ বিজেপিৰ পৰা আঁতৰাই আহক, AIUDFত জইন কৰিব। হ্যাঁ মশাল, আমি ইনভাইট কৰি আছো। নিৰ্বাচন আহিলে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ নেতাই যি টি কথা কৈয়েই আজমলে আকৌ সাংবাদিককে সুধিলে, মোৰ ৰাজনৈতিক অৱস্থা কেনে বুলি আপোনালোকে ভাবে, নিৰ্বাচনত কি হ'ব? অৱশ্যে আজমলৰ দাবী আগন্তুক লোকসভা নিৰ্বাচনত ধুবুৰী লোকসভা সমষ্টিৰ পৰা অতি কমেও 7-8 লাখ ভোটত তেওঁ জিকিব। নিৰ্বাচনত জিকিব বুলি আত্মবিশ্বাসী হৈ তেওঁ হেনো কিনিছে নতুন কাপোৰো? একদম 100% কাপোৰ টাপোৰ চা, নতুন কাপোৰ পিন্ধিছোঁ ইলেকশ্যনৰ কাৰণে। আলহামদুলিল্লাহ, জিকাৰ কাৰণে। কালি ইলেকশ্যন নাই, ইলেকশ্যনৰ পিছত জিকাৰ কাৰণে নতুন কাপোৰ চিলাই আনিছোঁ। আজমল জয়ী হ'ব বুলি নিশ্চিত হৈ থকাৰ যুক্তি আগবঢ়াই তেওঁ ক'লে, তেওঁৰ সন্মুখত হেনো এতিয়ালৈকে কংগ্ৰেছৰ কোনো প্ৰাৰ্থীয়ে নাই, গতিকে প্ৰতিদ্বন্দ্বিতা হ'ব কাৰ লগত? বিৰোধী মহাজোঁটে আস্থাত লোৱা নাছিল আজমলক, সেইকাৰণে এতিয়া আজমলে সুবিধা পালে কংগ্ৰেছলৈ এৰে আক্ৰমণৰ হৰ। ভূপেন ঘোৰাৰ কাপোৰ টাপোৰ খাৰাপ হৈ আছে, পাৰ্টি প্ৰেচিডেণ্ট না, মানে সি কৈছে কি যে আমাৰ 25 জনৰ ভিতৰত 24 জন বিজেপিৰ লগত মিলাই আছে, একজন যদি বাকী থাকে সেইটো হ'লে হিমন্ত বিশ্ব শৰ্মা, মতলব তাৰ লগত কোনো মানুহেই নাই তাৰ। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তীৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।